নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছো মই প্ৰাণ ইজৰাইল আৰু হামাছৰ যুদ্ধৰ 16 দিন অতিক্ৰম কৰাৰ পাছতো যুদ্ধই হামকতাৰ নাম লোৱা নাই পৰিস্থিতি দিনক দিনে বৃদ্ধি হৈ আছে ভয়াবহ হৈ আছে আৰু ভয়ংকৰ হৈ আছে Israil aru Hamasor e akraman proti akramanot itimothe kiman jonor je mrityu hoise sankha hisabot hoyto bornona koribo noare itimothe gazar pra ji totthyo hoise gazat israilor akramanor folot 4300 lokor sarkari totthyomote mrityu har khobor poa goise aru 16 number din tot bhori thuar ei somoyot poristhiti etia odhik uttapto hoi goi ase এই যুদ্ধক লৈ কিন্তু আলোচনা বিলোচনা অব্যাহত আছে নিৰন্তৰ গতিত আলোচনা চলি আছে যাতে যুদ্ধ বিৰতি আনিব পৰা যায় ইজৰাইল আৰু হামাছৰ এই যুদ্ধই নিৰীহ লোক হত্যা কৰিছে দুয়ো গোটৰ এই যুদ্ধৰ ফলত সাধাৰণ মানুহ মৃত্যুমুখত পৰিবলগীয়া হৈছে কণ কণ শিশুৰ মৃত্যু হৈছে মহিলাৰ মৃত্যু হৈছে এতিয়া নিৰন্তৰ গতিত যুদ্ধ বিৰতিৰ বাবে চেষ্টা চলোৱা হৈছে ইজিপ্তৰ ৰাজধানী কাইৰোত ইউৰোপ মধ্যপ্ৰাচ্য আৰু লগতে আফ্ৰিকাৰ বহুকেইজন ৰাষ্ট্ৰনেতা গৈ উপস্থিত হৈছে আৰু তেওঁলোকে শান্তিৰ পোষকতা কৰিছে তেওঁলোকে যুদ্ধ বিৰতিত আহিবলৈ আহ্বান জনাইছে ইউৰোপীয় ইউনিয়নৰ বহু ৰাষ্ট্ৰনেতাই ইয়াৰ পূৰ্বৰ পৰাই সেইখিনি আহ্বান বা অনুৰোধ জনাই আহিছিল আফ্ৰিকাৰ বহুকেইখন দেশেও সেই আহ্বান জনাই আহিছিল মধ্যপ্ৰাচ্যৰো বহুকেইখন দেশে সেই আহ্বান জনাই আহিছিল আৰু তাৰে কেইজনমান ৰাষ্ট্ৰনেতাই ইজিপ্তৰ ৰাজধানী কাইৰোত গৈ উপস্থিত হৈছে আৰু তেওঁলোকে বিশেষ বৈঠকত অংশগ্ৰহণ কৰাৰ কথা তাৰ লগতে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানেও আহ্বান জনাইছে যে মানৱীয় দৃষ্টিকোণৰ পৰা এই যুদ্ধ ইমানতে বন্ধ কৰক ইজৰাইলে কৈছে যে হামাছক যেতিয়ালৈকে সমুলঞ্চে নাশ কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমি যুদ্ধ বন্ধ নকৰোঁ হামাছ সমুলঞ্চে নাশ হ'ব লাগিব তাৰ পাছতহে আমি যুদ্ধ বন্ধ কৰিম ৰাষ্ট্ৰসংঘৰ আহ্বানকো যেন কেৰেপ কৰা নাই এতিয়া ইজৰাইল আনফালে আমেরিকান দুই মাতৃ আর কন্যার মুক্তিত বিশেষ ভূমিকা গ্রহণ করা কাতারেও এই যুদ্ধ ইমানতে অন্ত পৰক বুলি কৈছে কাতারৰ তৰফৰ পৰাও পেলেস্তাইন আর ইজৰাইল দুইখন চৰকাৰৰ সৈতে বিশেষ আলোচনার পোষকতা কৰি তেওঁলোকে চেষ্টা চলাই আছে যাতে যুদ্ধ ইমানতে শেষ হয় কিন্তু আমি আগতে এটা কথা কৈছিলোঁ যে যুদ্ধৰ শেষ কৰাৰ বাবে বা যুদ্ধ ইমানতে স্তব্ধ কৰাৰ বাবে বহু আন্দোলন হৈছে বহু সমদল হৈছে কিন্তু সেই আন্দোলন বা সমদলকো কোনেও কেৰেপ কৰা নাই ইয়াৰ মাজতেই মধ্য লণ্ডনত 1,00,000 লোক ওলাই আহিল 1,00,000 লোকে একেলগে সমদল কৰিলে তেওঁলোকে অৱশ্যে পেলেষ্টাইনৰ সপক্ষত থিয় দিছে পেলেষ্টাইনৰ অধিকাৰৰ সপক্ষত থিয় দি ইজৰাইললৈ অনুৰোধ বা আহ্বান জনাইছে যে যুদ্ধ ইমানতেই সমাপ্ত কৰক এই যুদ্ধই বহুতৰ জীৱনলৈ কালমানিশা নমাই আনিছে আগন্তুক দিনত ই ভয়ংকৰ অৱস্থাৰ সূচনা কৰিব সেয়েহে যুদ্ধ ইমানতেই অন্ত পৰক বুলি কৈ মধ্য লণ্ডনত 1,00,000 লোক ওলাই আহিল 1,00,000 লোকে মধ্য লণ্ডনত একেলগে সমদল বাহিৰ কৰিলে আৰু তেওঁলোকে পেলেষ্টাইনৰ পক্ষত থকা বুলিও উল্লেখ কৰে এই 1,00,000 লোকে আশা প্ৰকাশ কৰিছে যে ইজিপ্তৰ ৰাজধানী কাইৰোত যি সন্মিলনৰ আয়োজন কৰা হৈছে যি সন্মিলনত আফ্ৰিকা ইউৰোপ আৰু লগতে মধ্যপ্ৰাচ্যৰ বহু ৰাষ্ট্ৰনেতাই অংশগ্ৰহণ কৰিছে এই সন্মিলনতেই এটা সমাধান সূত্ৰ ওলাব ইয়াৰ মাজতে আকৌ হিজবুল্লাহ পুনৰ সক্ৰিয় হৈ পৰিছে ইৰাণ সমৰ্থিত হিজবুল্লাহ উগ্ৰপন্থী যি হিজবুল্লাহ সক্ৰিয় হোৱাৰ মূল কাৰণ তেওঁলোকে ব্যাখ্যা কৰিছে যে তেওঁলোকৰ মানুহ মৰিছে ইজৰাইলৰ আক্ৰমণত আৰু এতিয়া হিজবুল্লাহৰ আক্ৰমণ পূৰ্ণ গতিত চলি আছে ইজৰাইলৰ ওপৰত যুদ্ধ বন্ধ কৰাৰ বাবে যি সময়ত আলোচনা চলিছে সেই সময়ত আন এটা শক্তি সক্ৰিয় হৈ পৰিছে সেইটো শক্তিয়ে হৈছে হামাছৰ পাছত এইবাৰ হিজবুল্লাহ এবাৰ হিজবুল্লাই আক্ৰমণ সংঘটিত কৰিছে ইজৰাইলৰ ওপৰত ইতিমধ্যে গাজাৰ এখন চিকিৎসালয়ত বোমা বিস্ফোৰণৰ খবৰ জানে কিন্তু কাৰ ছত্ৰচাত বা কাৰ নিৰ্দেশত সেই বোমা বিস্ফোৰণ কৰা হৈছিল সেয়া এতিয়ালৈকে পোহৰলৈ অহা নাই কিন্তু ইয়াৰ মাজতে এটা বিস্ফোৰক তথ্য সংগ্ৰহলৈ আহিছে এই কোটিটকীয়া প্ৰস্তাৱটোতো আছেই যে কাৰ নিৰ্দেশত গাজাৰ চিকিৎসালয়ত বোমা বিস্ফোৰণ ঘটোৱা হ'ল
সেয়া কোনেও নাজানে। কিন্তু এটা বিশেষ সংবাদ প্ৰতিষ্ঠানৰ তৰফৰ পৰা, সেইটো হৈছে আন্তঃৰাষ্ট্ৰীয় সংবাদ প্ৰতিষ্ঠান, তাৰ তৰফৰ পৰা কোৱা হৈছে যে সেই বোমাটো আহিছিল পেলেষ্টাইনৰ বুকুৰ পৰা, মানে যিটো বোমাই আঘাত কৰিছিল গাজাৰ সেই চিকিৎসালয়খনক, সেই বোমাটো আহিছিল পেলেষ্টাইনৰ বুকুৰ পৰা, মানে তাৰ পৰা নিক্ষেপ কৰা হৈছিল। আৰু ই স্বাভাৱিকতেই এক চাঞ্চল্যময় বা চাঞ্চল্যকৰ নতুন বাৰ্তা বহন কৰিছিল। এইখিনি তথ্য প্ৰকাশ কৰিছে এছ'চিয়েট প্ৰেছে। এছ'চিয়েট প্ৰেছৰ তৰফৰ পৰা কোৱা হৈছে যে সেই নিৰ্দিষ্ট বোমাটো পেলেষ্টাইনৰ বুকুৰ পৰা নিক্ষেপ কৰা হৈছিল আৰু গাজাৰ চিকিৎসালয়ত পৰিছিলহে। যুদ্ধৰ বিভীষিকাৰ মাজতে আন এক খবৰ, যি সময়ত ইজৰাইলে এয়াৰ ষ্ট্ৰাইক অব্যাহত ৰাখিছে গাজাৰ ওপৰত, সেই সময়তেই আন এক তথ্যও আহিছে যে ইজৰাইলে যি সময়ত বিমানেৰে আক্ৰমণ কৰি আছে, সেই আক্ৰমণ কৰাৰ সমান্তৰালকৈ গুহাৰি পত্ৰবোৰো প্ৰেৰণ কৰি দিছে বা সিঁচি দিছে গাজাৰ ভূমিত। বিমানৰ পৰা গুহাৰি পত্ৰ সিঁচি দিয়া হৈছে গাজাৰ ভূমিত, আৰু সেই গুহাৰি পত্ৰত উল্লেখ কৰা হৈছে যে আপোনালোকে যদি অতি শীঘ্ৰে গাজাৰ উত্তৰ প্ৰান্ত এৰি দক্ষিণ প্ৰান্তলৈ নাযায়, তেনেহ'লে আপোনালোকক আমি উগ্ৰপন্থী হিচাপে বিবেচনা কৰিম, আৰু তাৰ পাছত যদি কাৰোবাৰ মৃত্যু হয় তাৰ বাবে কিন্তু ইজৰাইল চকৰীয়া নহ'ব। ইজৰাইলৰ তৰফৰ পৰা সেই গুহাৰি পত্ৰ সিঁচি দিয়া হৈছে গাজাৰ ভূমিত, বিমানৰ পৰা সেই গুহাৰি পত্ৰবোৰ পেলাই দিয়া হৈছে, আৰু তাত স্পষ্টভাৱে লিখা আছে যদি এতিয়াও কোনো লোক গাজাৰ উত্তৰ প্ৰান্তত থাকি যায়, সেই লোকজনক আমি সাধাৰণ লোক হিচাপে বিবেচনা নকৰিম, তেওঁক উগ্ৰপন্থী হিচাপে বিবেচনা কৰিম, আৰু তেওঁ নিজৰ মৃত্যুৰ বাবে নিজেই জগৰীয়া হ'ব। ইফালে যুদ্ধৰ কিছুদিন পূৰ্বে হামাছক ধন দিয়াসকলৰ বিৰুদ্ধে এতিয়া সক্ৰিয় হৈ পৰিছে ছুইজাৰলেণ্ড, যিহেতু ছুইজাৰলেণ্ডৰ বেংকৰ জৰিয়তে ধন সৰবৰাহ কৰা হৈছিল হামাছক, সেই হামাছক ধন সৰবৰাহ কৰা লোকসকলৰ বিৰুদ্ধে এতিয়া ছুইজাৰলেণ্ডে কঠোৰ স্থিতি প্ৰকাশ কৰিছে। তাৰ মাজতেই ইজৰাইলে 1000 লোকক বন্দী কৰিছে, যি 1000 লোক এই সন্ত্ৰাসৰ বাবে জগৰীয়া হ'ব পাৰে সন্দেহবশতঃ তেওঁলোকক বন্দী কৰাৰ খবৰ আহিছে। আৰু শেহতীয়াভাৱে যিটো নতুন আপডেট হৈছে, সেই আপডেটটো হ'ল যে ইতিমধ্যেই গাজালৈ 20খনকৈ ট্ৰাক প্ৰেৰণ কৰা হৈছে, ইজিপ্তেদি সেই ট্ৰাকবোৰ আহিছে আৰু গাজা অভিমুখে ৰাওনা হৈছে। সেই ট্ৰাকসমূহত ঔষধ পাতি আছে, পাস্তা, খাদ্য সামগ্ৰী, এইবোৰ সকলো ভৰপূৰ হৈ আছে। 20খনকৈ ট্ৰাক ইতিমধ্যে গাজাত প্ৰৱেশ কৰাৰ খবৰ আহিছে। এইখিনি হ'ল শেহতীয়া আপডেট এই যুদ্ধক লৈ। কিন্তু সকলোৱে আশা কৰিছে ইজিপ্তৰ কাইৰত যিখন সন্মিলন হ'ব, আফ্ৰিকান অথবা ইউৰোপীয়ান অথবা মধ্যপ্ৰাচ্যৰ ৰাষ্ট্ৰনেতাসকলৰ, সেই বৈঠকতেই সমাধান সূত্ৰ এটা ওলাব, সেই বৈঠকতেই হয়তো এই যুদ্ধ বিৰতিৰ ক্ষেত্ৰত এক অগ্ৰণী ভূমিকা ল'ব পৰা হ'ব, সেইটো আমি সকলোৱে আশা কৰি আছোঁ। এইখিনি শেহতীয়া তথ্য আপোনালোকক দিয়াটো প্ৰয়োজন আছিল, সেইবাবে এই বিশেষ সম্প্ৰচাৰ আগবঢ়াম। ধন্যবাদ।